এখন বাইক যেতিয়া আপুনি চলায় সেই বাইকৰ মাজে মাজে যদি ষ্টাৰ্ট বন্ধ হৈ যায় নাইবা মিচিং মাৰে নাইবা আপোনাৰ যিডাল কিক থাকে কিকডাল যেতিয়া আপুনি ভৰিৰে প্ৰেছ কৰে যদি আংশিকভাৱে বা তুলনামূলকভাৱে ঢিলা হৈছে তেনেহ'লে আপুনি গম পাব যে বাইকৰ কম্প্ৰেছৰৰ প্ৰব্লেম হৈছে এতিয়া কম্প্ৰেছৰ প্ৰব্লেম ভিন্ন ধৰণে হ'ব পাৰে আপোনাৰ ভেল্বত যদি কাৰ্বন ডিপজিট হয় যদি আপোনাৰ হেডত ইঞ্জিন হেডত লগাতকৈ বেছি কাৰ্বন ডিপজিট হয় তেনেহ'লে সেই ইঞ্জিনৰ হেডটো আপুনি খোলাই অনতিপলমে আপুনি পৰিষ্কাৰ কৰাই ল'লে আপোনাৰ যিটো বাইক তাৰ আকৌ চাউণ্ডটো পুনৰ আগৰ ছাউণ্ডৰ দৰে ঘূৰি আহিব মোৰ ক্ষেত্ৰত এনেকুৱাই হ'ল এইখন এখন নতুন বাইক মাত্ৰ বিছ হাজাৰ কিলোমিটাৰ চলিছে তাৰ পাছতেই ইয়াত ষ্টাৰ্টিঙৰ প্ৰব্লেম মিচিং ইছ্যু এইবিলাক আহিল গতিকে মই ডাইৰেক্ট ছাৰ্ভিচ চেণ্টাৰত গৈ পেলাই মই এই বাইকখনৰ ইঞ্জিন হেড খোলালোঁ খোলাই কৰি এয়া চাওক আপোনালোকে এইটো ব্লক পিষ্টনৰ ওপৰত এইখিনি চাওক এয়া কাৰ্বন ডিপজিট এইখিনি এতিয়া মই ক্লিন কৰাম নেক্সট চাব নেক্সট ফটোত যেতিয়া আপুনি ভেল্ব দেখিব এয়া ওলাব গৈ আছে ভেল্বৰ ফটোখন ভেল্ব যেতিয়া আপুনি দেখিছে ইয়াত ইমান বুজন সংখ্যক কাৰ্বন ডিপজিট আজিৰ দিনৰ পেট্ৰলৰ নমুনা আজিৰ দিনৰ পেট্ৰলৰ নমুনা এয়াই চাওক ইমান বেয়াকৈ ইয়াত কাৰ্বন ডিপজিট হৈছে গতিকে মই ইয়াক ক্লিন কৰালোঁ খুব ধুনীয়াকৈ ক্লিন কৰাই মই আকৌ ইঞ্জিনৰ হেডটো আকৌ পুনৰভাৱে সংস্থাপন কৰিলোঁ টেপেট ছেটিং কৰাই টেপেট ছেটিং কৰোৱাৰ পাছত এয়া চাওক কাৰ্বনৰ এটা অংশ মই আপোনালোকলৈ বুলি আগবঢ়ালোঁ টেপেট ছেটিং কৰাৰ পিছত ইঞ্জিন হেড সম্পূৰ্ণ ভালকৈ ফিটিং কৰাৰ পিছত মোৰ বাইকৰ চাউণ্ড আকৌ পুনৰ আগৰ স্থানলৈ ঘূৰি আহিল ধন্যবাদ